AIUDFৰ পৰা কংগ্ৰেছ আৰু কংগ্ৰেছৰ পৰা পুনৰ AIUDFলৈ আব্দুর ৰহিম খান কংগ্ৰেছ ত্যাগ কৰি পুনৰ AIUDFত যোগদান কৰিলে বৰপেটাৰ প্ৰাক্তন বিধায়ক আব্দুর ৰহিম খানে বদৰুদ্দিন আজমলৰ উপস্থিতিত AIUDFত যোগদান কৰে প্ৰাক্তন বিধায়কজনে বৰপেটা জিলা পুথিভঁৰাল প্ৰেক্ষাগৃহত অনুষ্ঠিত হয় যোগদান কাৰ্যসূচী ঘৰৰ পৰা জিলা পুথিভঁৰাললৈ আব্দুর ৰহিম খানক আদৰি আনে AIUDF প্ৰধান বদৰুদ্দিন আজমলে AIUDFত যোগদান কৰিয়ে কংগ্ৰেছৰ বিৰুদ্ধে হোচ্চাৰ হৈ উঠে আব্দুর ৰহিম খান কংগ্ৰেছক গণবিচ্ছিন্ন দল আখ্যা দি কংগ্ৰেছৰ কোনো নেতৃত্ব নাই বুলি কটাক্ষ কৰিলে আব্দুর ৰহিমে অসমত এতিয়া কেৱল বিজেপি আৰু AIUDF দলহে আছে বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে প্ৰাক্তন বিধায়কগৰাকীয়ে যিধৰণে গৈছিল সেইধৰণে ঘূৰি অহাৰ বাবে বদৰুদ্দিন আজমলে যথেষ্ট সুখী অনুভৱ হৈছে তেখেতক আদৰি আনিছে কিন্তু এই দলৰ পৰা সেই দললৈ আহিয়েই পূৰ্বতে থকা দলটোৰ এনেধৰণে তুচ্ছ তাচ্ছিল্য কৰা এটা লাগি গ'ল এগৰাকী আব্দুর ৰহিম খান ভাষ্য আছে এই সংক্ৰান্তত আমি আগবঢ়াবলৈ চেষ্টা কৰিম কংগ্রেস তো ব্যক্তিগত হিসাবে মনোভাব আদায় করা ব্যক্তিগত স্বার্থ দলের অস্তিত্ব নাই গণবিচ্ছিন্ন হয়েছে আর দলের কোন কাম কাজ অগ্রগতি করার কারণে চেষ্টা নকরি ভিতরে ভিতরে কংগ্রেসের নেতৃত্ব থাকি অন্য দল বা বিজেপি রাজ্যসভা নির্বাচনতেই হোক রাষ্ট্রপতি নির্বাচনতেই হোক তেওঁলোকে তেনেকুৱা ধরনের এক বেইমানি গাদ্দারি যেতিয়া আরম্ভ করলে যার কারণে মই এই সকলবিলাক মই এতিয়া চিন্তা চৰ্চা কৰি দেখিলোঁ আসল শুদ্ধ পথ যে ভাৰতবৰ্ষ আমি অসমত একমাত্ৰ ছেকেণ্ড লাৰ্জেষ্ট পাৰ্টি আমি বৰ্তমানে আছোঁ AIUDF মহানগৰীত ড্ৰাগছ বিৰোধী অভিযান অব্যাহত আছে বেহাৰবাৰীৰ সোণকোছিত জব্দ হৈছে 2 কেজি 200 গ্ৰাম আফিম করায়ত্ত ড্রাগস সরবরাহকারী লালমাতির মিন্টু দাস মিন্টুয়ে মণিপুরের সরবরাহ করেছে ড্রাগস ধৃত মিন্টুর সঙ্গে জড়িত এজন গাড়ি চালক ড্রাগস সরবরাহকারী গাড়ি চালকক বিচারি আরক্ষী এটা অভিযান চলাই আছে মহানগরীত এনেধরনের ড্রাগস বিরোধী অভিযান অব্যাহত আছে বেহারবাড়ির সোণকোছিত এবার জব্দ হয়েছে 2 কেজি 200 গ্রাম আফিম করায়ত্ত করা ড্রাগস সরবরাহকারী লালমাতির মিন্টু দাস বলে জানিপরা গেছে মিন্টুয়ে মণিপুরের ড্রাগসব আনে ধৃত মিন্টুর সঙ্গে জড়িত হয়ে আছে এগারী গাড়ি চালক এটা গাড়ি চালকগুলিক বিচারি আরক্ষী অভিযান অব্যাহত রাখিছে কি করেছিলা তুমি কি করেছিলা গাড়ি চলা কোরপরা আইছে বস্তুখানি ড্রাইভার একটা দিয়ে গেছিল পাঞ্জাবি ড্রাইভার কেতিয়া দিছিলে এটা 2-3 দিন মান কি নাম এইখানে হ্যাঁ এই বস্তুখানির নাম কি আফিম বলে কিমান মান দাম হব অলপে আছিল 1.5 কেজি মান আগে পিছে আনিছিলা না এই ফার্স্ট না এইবারে কোরপরা আনি পাঞ্জাবি এইফালে পরে আনি মিজোরাম চলে তুমি কত গাড়ি ছিল এইফালে মিজোরাম চলে চলে সাথে তার লগতে আছে মিজোরাম কি নাম তোমার মিন্টু দাস কত ঘর লালমাতি তুমি গাড়ি চলেছিল কি গাড়ি ছিল ট্রাক গাড়ি ক্রমাৎ সুস্থ হয়ে উঠিছে অত্যাচাৰৰ বলি হোৱা জয়মালা তামিলনাডুৰ মাদুৰাইৰ এটা মন্দিৰত অসমৰ পৰা নিয়া জয়মালাৰ ওপৰত দীৰ্ঘদিন চলাই আহিছিল অমানুষিক অত্যাচাৰ প্ৰথমবাৰৰ বাবে News18ত সম্প্ৰচাৰ হৈছিল মন্দিৰৰ একাংশ লোকৰ লগতে মাউতৰ নৃশংসতাৰ ভয়ংকৰ দৃশ্য ইয়াৰ পিছতে সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ সচেতন হৈ পৰিছে মন্দিৰ কৰ্তৃপক্ষ বৰ্তমান নিৰ্যাতিত জয়মালাক গা পা ধুৱাই পৰ্যাপ্ত আহাৰো খাব দিছে মন্দিৰ কৰ্তৃপক্ষই এক্সক্লুচিভ দৃশ্যাৱলী দেখুৱাইছোঁ এই মুহূৰ্তত তাৰ কিছুদিন আগতে খাবলৈতো নিদিয়েই এনেধৰণে চেপেনাৰে গাৰ ছালসমূহ প্লাছেৰে ছিগি দিয়াৰ দৃশ্য আমি দেখুৱাইছিলোঁ কোবাই থকাৰ দৃশ্য আপোনালোকে প্ৰত্যক্ষ কৰিছিল News18তে প্ৰথমবাৰ সম্প্ৰচাৰিত হৈছিল এই বাতৰিটো অৱশ্যে বৰখাস্ত কৰা হৈছে মাউতজনক ইতিমধ্যে যিগৰাকীয়ে এই ধৰণৰ অত্যাচাৰসমূহ কৰি আহিছিল ইমানদিনে কিছু সময় পূৰ্বে জয়মালাৰ কাষলৈ উৰা মাৰিছে অসমৰ কেইবাগৰাকীও বন বিষয়া সেই খবৰ আমি কিছু সময় পূৰ্বে আপোনালোকক জনালোঁ আৰু তাতে উপস্থিত হৈ কাইলৈ তেওঁলোকে তাৰ বন বিভাগৰ সৈতে কথা পাতিব চৰকাৰৰ সৈতে কথা পাতিব তামিলনাডু চৰকাৰৰ সৈতে কথা পাতি জয়মালাক লৈ অহাৰ ব্যৱস্থা হাতত ল'ব এই মুহূৰ্তত এক্সক্লুচিভলি এই দৃশ্য দেখুৱাইছোঁ হয়তো জয়মালাই যদি ক'ব পাৰিলেহেঁতেন গম পালেহেঁতেন তেতিয়াহ'লে হয়তো তেওঁ কেনে শাস্তি ভুগি আছিল কিন্তু আজি সকলোৰে চকুত পৰাৰ পাছত ছুইমিং পুলত এনেধৰণে গা ধুৱাবলৈ লৈ যোৱা হৈছে জয়মালাক আৰু তাৰ পাছত কিমান আনন্দিত হৈছে জয়মালা সেয়া দেখিলেই সহজেই অনুমেয় এক্সক্লুচিভলি সেই দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিছোঁ ছুইমিং পুলত এনেধৰণে গা পা ধুওৱা হৈছে কাৰণ চৰকাৰ সষ্টম হৈছে চৰকাৰৰ চকুত পৰিছে বিষয়টো তাৰ পাছতেই একেগৰাকী অৱশ্যে যিকেইগৰাকী এতিয়া তত্ত্বাৱধান কৰি আছে তেওঁলোক নতুন মাউতগৰাকী যিগৰাকীয়ে অত্যাচাৰ কৰিছিল তেওঁক ইতিমধ্যে বৰখাস্ত কৰা হৈছে নিলম্বিত কৰা হৈছে কিন্তু জয়মালা চকুত পৰিছে আৰু 8টা হাতী অসমৰ সৈতে জড়িত হৈ আছে অসমৰ পৰা লৈ যোৱা হৈছিলে 8টা হাতীকো লৈ অহাৰ ব্যৱস্থা কৰা হ'ব কিন্তু এনে হয়তো আৰু বহু হাতী আছে বা এনে হয়তো বহু বিষয় আছে যিসমূহ এতিয়ালৈকে চকুত পৰা নাই চকুত পৰাৰ বাবে জয়মালাৰ হয়তো বা আন 8গৰাকী এতিয়া উভতি আহিব কিন্তু সেই ক্ষেত্ৰত তামিলনাডু প্ৰশাসনে কি ব্যৱস্থা লয় সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব
কিন্তু নিউজ এইটিনৰ বাতৰিৰ পিছতে এনেধৰণে তৎপর হোৱা দেখিবলৈ পোৱা গল মন্দিৰ কৰ্তৃপক্ষ খাবলৈ দিয়া হৈছে ভাল ভাল আহাৰ তাৰ পাছতে এনেধৰণে সুইমিং পুলত গা ধুওৱা হৈছে জয়মালাক মহিলাসকলৰ বাবে ডাঙৰ খবৰ শীঘ্ৰে উপলব্ধ হ'ব জৰায়ুৰ কৰ্কট প্ৰতিৰোধী ভেকচিন কৰ্কট ৰোগৰ গৱেষণাত ভাৰতে এখোজ আগবাঢ়িছে জৰায়ুৰ মুখৰ কৰ্কট ৰোগ প্ৰতিৰোধৰ বাবে ভাৰতে প্ৰথমবাৰৰ বাবে আনিছে থলুৱা ভেকচিন ইতিমধ্যে কেন্দ্ৰীয় বিজ্ঞান আৰু প্ৰযুক্তি আৰু ভূবিজ্ঞান মন্ত্ৰণালয়ৰ ৰাজ্যমন্ত্ৰী জিতেন্দ্ৰ সিঙে আনুষ্ঠানিকভাৱে ঘোষণা কৰিছে চাৰ্ভাইকেল কেঞ্চাৰ অৰ্থাৎ জৰায়ুৰ কৰ্কট প্ৰতিৰোধী ভেকচিন তৈয়াৰী সমাপন হোৱাৰ কথা অহা কেইবামানৰ ভিতৰত সমগ্ৰ দেশতে উপলব্ধ হ'ব এই নতুন ভেকচিন কৰোনা টীকা প্ৰস্তুত কৰি বিশ্বজুৰি কোভিড সংক্ৰমণ ৰোধত গুৰুত্বপূৰ্ণ ভূমিকা লৈছিল পুনেৰ ছিৰাম ইনষ্টিটিউটে এইবাৰ এই সংস্থাটোৱে বজাৰলৈ আনিবলৈ সাজু হৈছে জৰায়ুৰ কেঞ্চাৰৰ ভেকচিন ছিৰাম ইনষ্টিটিউট অৱ ইণ্ডিয়াই সদৰি কৰা মতে অহা কেইবামানৰ ভিতৰত চাৰ্ভাইকেল কেঞ্চাৰৰ ভেকচিন উপলব্ধ হ'ব ভাৰতত এই ভেকচিনৰ দাম হ'ব দুশৰ পৰা চাৰিশ টকাৰ ভিতৰত হোৱাৰ সম্ভাৱনা আছে বুলি ইতিমধ্যে জানিব দিছে আকৌ এবাৰ জনাইছোঁ মহিলাসকলৰ বাবে সেয়া এটা ভাল খবৰ উপলব্ধ হ'ব জৰায়ুৰ কৰ্কট প্ৰতিৰোধী ভেকচিন আৰু কৰ্কট ৰোগৰ গৱেষণাত এনেধৰণে ভাৰতে আৰু এখোজ আগবাঢ়িছে জৰায়ুৰ মুখৰ কৰ্কট ৰোগত প্ৰতিৰোধৰ বাবে ভাৰতে প্ৰথমবাৰৰ বাবে থলুৱা ভেকচিন উদ্ভাৱন কৰিছে অহাটো মাহৰ ভিতৰতে হয়তো সেয়া এতিয়া উপলব্ধ হ'ব সমগ্ৰ দেশতে দুশৰ পৰা চাৰিশ টকা হ'ব এই ভেকচিনসমূহৰ মূল্য সাল সলনি ঘটিল অভিভাৱক মন্ত্ৰীৰ লখিমপুৰ আৰু কামৰূপ মেট্ৰ'ৰ দায়িত্বত অতুল বৰা বঙাইগাঁও ডিব্ৰুগড় তিনিচুকীয়াৰ দায়িত্ব ৰঞ্জিত দাসক শোণিতপুৰ বিশ্বনাথ কৰিমগঞ্জৰ দায়িত্ব পীযুষ হাজৰিকাক কেশৱ মহন্তক মৰিগাঁও গোলাঘাটৰ দায়িত্ব দিয়া হৈছে দক্ষিণ শালমৰা মানকাছৰৰ অভিভাৱকৰ দায়িত্ব দিয়া হৈছে মহন্তক নগাঁও হোজাই জিলাৰ দায়িত্ব পৰিমল শুক্লবৈদ্যক যোৰহাট নলবাৰীৰ দায়িত্ব অজন্তা নেওগক শিৱসাগৰ মাজুলী বৰপেটাৰ দায়িত্বত ডাক্টৰ ৰনুজ বেগুক অশোক সিংহলক কোকৰাঝাৰ আৰু গোৱালপাৰাৰ দায়িত্ব দিয়া হৈছে কাছাৰ হাইলাকান্দি ধুবুৰীৰ দায়িত্ব দিয়া হৈছে জয়ন্ত মল্লবৰুৱাক কামৰূপ দৰঙৰ দায়িত্ব চন্দ্ৰমোহন পাটোৱাৰীক দিয়া হৈছে এনেধৰণে মন্ত্ৰীৰ সাল সলনি কৰিছে অভিভাৱক মন্ত্ৰীয়ে এনেধৰণে সাল সলনি কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু সাল সলনি কৰা আকৌ এবাৰ জনাই দিব বিচাৰিছোঁ এই জিলাকেইখনত এনেধৰণে সাল সলনি কৰা হৈছে তেৰখন জিলাত সবিশেষ সাল সলনি কৰা হৈছে অভিভাৱক মন্ত্ৰী লখিমপুৰ আৰু কামৰূপ মহানগৰত দায়িত্ব দিয়া হৈছে অতুল বৰাক বঙাইগাঁও ডিব্ৰুগড় তিনিচুকীয়াৰ দায়িত্ব ৰঞ্জিত দাসক শোণিতপুৰ বিশ্বনাথ কৰিমগঞ্জৰ দায়িত্ব পীযুষ হাজৰিকাক কেশৱ মহন্তক মৰিগাঁও গোলাঘাটৰ দায়িত্ব দিয়া হৈছে লগতে দক্ষিণ শালমৰা আৰু মানকাছাৰৰ অভিভাৱকৰ দায়িত্বও তেখেতকে দিয়া হৈছে নগাঁও হোজাই জিলাৰ দায়িত্ব দিয়া হৈছে পৰিমল শুক্লবৈদ্যক যোৰহাট নলবাৰীৰ দায়িত্ব দিয়া হৈছে অজন্তা নেওগক শিৱসাগৰ মাজুলী বৰপেটাৰ দায়িত্ব দিয়া হৈছে ডাক্টৰ ৰনুজ বেগুক অশোক সিংহলক কোকৰাঝাৰ গোৱালপাৰাৰ দায়িত্ব দিয়া হৈছে কাছাৰ হাইলাকান্দি ধুবুৰীৰ দায়িত্ব দিয়া হৈছে জয়ন্ত মল্লবৰুৱাক কামৰূপ দৰঙৰ দায়িত্ব দিয়া হৈছে চন্দ্ৰমোহন পাটোৱাৰীক পুনৰ স্বাগতম কামৰূপৰ ব্ৰানীত বৃহৎ পৰিমাণৰ বিস্ফোৰক সামগ্ৰী জব্দ হোৱাৰ খবৰ 28 জেলেটিন ষ্টিক 1500 ডিটেনেটৰসহ জব্দ হৈছে লক্ষাধিক টকাৰ বিস্ফোৰক সামগ্ৰী লগতে গ্ৰেপ্তাৰ কৰা হৈছে জাহিৰুল ইছলামক বৃহৎ পৰিমাণৰ ডিটনেটৰ প্ৰায় লক্ষাধিক টকাৰ বিস্ফোৰকসহ জালত পৰিলে এজন লোক অসমৰ পৰা মেঘালয়লৈ নি থকা অৱস্থাতে আৰক্ষীৰ জালত পৰে এই বৃহৎ পৰিমাণৰ বিস্ফোৰক সামগ্ৰীখিনি 2800 জেলেটিন ষ্টিক 1500 ডিটনেটৰ জব্দ ৰাণীৰ গণপতি হৈ মেঘালয়লৈ নিয়াৰ চেষ্টা চলাইছিল বিস্ফোৰকখিনি কিন্তু আনবাটতে ৰাণী আৰক্ষীৰ চেকিঙত ধৰা পৰিল সৰবৰাহকাৰী জেহেৰুল ইছলাম জেহেৰুল ইছলাম ঘৰ ছয়গাঁও চাম্পুপাৰা মেঘালয়ৰ শিলকুৱেৰীত ব্যৱহাৰ কৰিবলৈ সৰবৰাহ কৰিছিল বিস্ফোৰক সামগ্ৰীখিনি অসমৰ পৰা দুষ্ট চক্ৰই সৰবৰাহ কৰে ডেটনেটৰ আৰু জেলাটিন ষ্টিক আৰক্ষীৰ সফল অভিযানৰ পিছতে উন্মোচিত হৈছে কেইবাটাও দি কেনেকৈ অবৈধভাৱে অসমত সৰবৰাহ হৈ আছে বিস্ফোৰক ক'ৰ পৰা অনা হয় এই বিস্ফোৰক
জেলেটিন আৰু ডিটনেটৰ সুলভ হৈ পৰিছে এতিয়া অসমত। আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে। আজাৰাৰ পৰা ধ্ৰুৱজ্যোতি কলিতাৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। এই মুহূৰ্তত আহিছোঁ এটা ব্ৰেকিং নিউজলৈ। হাজোত খাদ্যত বিষক্ৰিয়া ঘটি অসুস্থ এখন বিদ্যালয়ৰ কেইবাগৰাকীও ছাত্ৰ ছাত্ৰী। হাজোৰ জাপিয়া এক নং প্ৰাথমিক বিদ্যালয়ত মধ্যাহ্ন ভোজনৰ খাদ্য বিলাই থাকোঁতে দাইলত ওলাল জেঠী। এই ভয়ংকৰ ঘটনাৰ পাছতে খাদ্য গ্ৰহণ কৰা কেইবাগৰাকীও ছাত্ৰ ছাত্ৰী গুৰুতৰভাৱে অসুস্থ হয়। পেটৰ বিষ আৰু মূৰৰ বিষত ভুগিছে বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰী কেইগৰাকী। অক্ষয় পাত্ৰ ফাউণ্ডেশ্যন নামৰ সংস্থাটোৱে বিতৰণ কৰা খাদ্যত এতিয়া জেঠী ওলাইছে। বিদ্যালয়খনৰ কিছুসংখ্যক ছাত্ৰ ছাত্ৰী আহাৰ গ্ৰহণ কৰাৰ পাছত বিদ্যালয়খনৰ কৰ্মচাৰীয়ে দাইলৰ পাত্ৰত প্ৰত্যক্ষ কৰে জেঠীটো। এই ঘটনাৰ পাছতে বিদ্যালয়খনত ইতিমধ্যে উপস্থিত হৈছে স্থানীয় চিকিৎসালয়ৰ এটা দল আৰু লগতে ছাত্ৰ ছাত্ৰীসকলৰ আৰম্ভ কৰিছে চিকিৎসা। অক্ষয় পাত্ৰ ফাউণ্ডেশ্যনৰ বিৰুদ্ধে এক উচ্চ পৰ্যায়ৰ তদন্ত কৰিবলৈ জিলা প্ৰশাসনক অনুৰোধ জনাইছে স্থানীয় ৰাইজে। আক্ৰান্তসকলক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে ততাতৈয়াকৈ। আমি খবৰ দেখুৱাবলৈ চেষ্টা কৰিছোঁ হাজোৰ পৰা অহা এইটো খবৰ। বিষক্ৰিয়া ঘটি অসুস্থ হৈছে এখন বিদ্যালয়ৰ কেইবাগৰাকীও ছাত্ৰ ছাত্ৰী। এটা জেঠী পোৱা গৈছিল, হয়তো জেঠীটো মৃত অৱস্থাত পোৱাৰ পাছত সেই জেঠীটোৰ সেয়া মিলি গৈছিল, তাত বিষ মিলি যোৱাৰ পাছতে এনেধৰণে এতিয়া তেওঁলোকৰ শাৰীৰিকভাৱে তেওঁলোক অসুস্থ হৈ পৰিছে ছাত্ৰ ছাত্ৰীসকল। তাৰ পাছতে এতিয়া মধ্যাহ্ন ভোজনৰ খাদ্য বিলাই থাকোঁতে দাইলত জেঠী ওলোৱাৰ পাছতে এই ঘটনাটোক লৈ যথেষ্ট চিন্তিত হৈ পৰিছে জাপিয়া এক নং প্ৰাথমিক বিদ্যালয়খন। আৰু এই ভয়ংকৰ ঘটনাৰ পাছতে খাদ্য গ্ৰহণ কৰা কেইবাগৰাকীও ছাত্ৰ ছাত্ৰী অসুস্থ হৈ যোৱাৰ খবৰ আমি জনাইছোঁ। অক্ষয় পাত্ৰ ফাউণ্ডেশ্যনৰ বিৰুদ্ধে উচ্চ পৰ্যায়ৰ ব্যৱস্থা ল'ব লাগে বা ইয়াৰ ওপৰত ঘটনাৰ তদন্ত কৰিব লাগে বুলি ইতিমধ্যে দাবী উত্থাপন কৰিছে। বিষয়টো সংক্ৰান্তত থকা ভাষ্য আমি শুনাই ল'ব বিচাৰিম এই মুহূৰ্তত। আৰু কি হৈছে কি লাগিছে ল'ৰা ছোৱালীকেইটা ভাত খাব ওলাই আছে আৰু তাৰপিছত বাচন লৈ ফেলে এটা এটাকে নি আছে, নি থকাৰ পিছত দহ বিশটা মানে ভাত লৈ গৈছে আৰু তাৰ পিছত দেহা বাচি গৈছে। তাৰপিছত আৰু লগ লগ বন্ধ কৰি দিছোঁ আৰু আমি খোৱাটো। যে মধ্যাহ্ন ভোজন দিয়ে সেই মধ্যাহ্ন ভোজনত আমাৰ বিতৰণৰ সময়ত দালিৰ পাত্ৰটোত ল'ৰা ছোৱালীক দি থকাৰ পিছত এই আধা ল'ৰা ছোৱালী খালে আৰু শেষত তাৰমানে দালিৰ তলত এটা আমি জিকি দেখা পালোঁ, মৰা জিকি আৰু মৰা জিকি জিকিটো দেখা পাই আমাৰ কিছু এতিয়া বৰ্তমান কিছু ল'ৰা ছোৱালী অলপ পেট বিষয় বুলি কৈছে। অনুৰূপ খবৰ তেজপুৰৰ পৰা অহা। খাদ্যত বিষক্ৰিয়াৰ ঘটনা। ম্যাদ উকলা বিস্কুট খাই আক্ৰান্ত হৈছে এটা পৰিয়ালৰ শিশুসহ পাঁচগৰাকী সদস্য। তেজপুৰৰ পাঁচ মাইলত চামধৰাত সংঘটিত হৈছে এই ঘটনাটো। পৰিয়ালটোৰ পাঁচজন সদস্য আক্ৰান্ত হৈছে এই বিষক্ৰিয়াত। আক্ৰান্তসকল আহমদ আলী, নুৰজাহান বেগম, ৰূপজান বিবি, মকছুদুল ইছলাম আৰু অনিচা বেগম। আক্ৰান্তসকলৰ ভিতৰত দুজন শিশুও আছে। যোৰহাটৰ মনীষা বেকাৰীত প্ৰস্তুত কৰা বিস্কুট আজি পুৱা পৰিয়ালটোৱে চাহৰ লগত খোৱাৰ পিছৰে পৰাই অত্যধিক বমি, মূৰৰ বিষ আদি লক্ষণে দেখা দিছে। ততাতৈয়াকৈ আক্ৰান্ত আটাইকেইজনক তেজপুৰ কনকলতা অসামৰিক চিকিৎসালয়লৈ অনা হয়, যদিও চিকিৎসকে উন্নত চিকিৎসাৰ বাবে বেপ্টিষ্ট মিছন হাস্পতাললৈ প্ৰেৰণ কৰিছে। সম্প্ৰতি তেজপুৰ বেপ্টিষ্ট মিছন হাস্পতালতে আক্ৰান্ত সকলো চিকিৎসাধীন, যদিও এগৰাকী মহিলাৰ স্বাস্থ্য কিছু গুৰুতৰ বুলি জানিব পৰা গৈছে। অনুৰূপ এটা খবৰ আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ হাজোৰ পাছত। এবাৰ তেজপুৰৰ খবৰ। খাদ্যত বিষক্ৰিয়া হৈছে ম্যাদ উকলা বিস্কুট খাই আক্ৰান্ত হৈছে এটি পৰিয়ালৰ শিশুসহ পাঁচগৰাকী সদস্য। তেজপুৰৰ পাঁচ মাইলত চামধৰাত সংঘটিত হৈছে এই ঘটনাটো আৰু পৰিয়ালটোৰ পাঁচজন সদস্য আক্ৰান্ত হৈছে বিষক্ৰিয়াত। আক্ৰান্তসকলৰ নাম জনাম পুনৰবাৰ। তাৰ ভিতৰত দুটি শিশুও আছে, আহমদ আলী, নুৰজাহান বেগম, ৰূপজান বিবি, মকছুদুল ইছলাম আৰু অনিচা বেগম। মনীষা বেকাৰী, তাতে প্ৰস্তুত কৰা হৈছিল বিস্কুট আৰু তাৰে বিস্কুট খোৱাৰ পাছতে পৰিয়ালটোৱে এনেধৰণে অত্যধিক বমি আৰু মূৰৰ বিষ হৰ লক্ষণে তেওঁলোকক দেখা দিছিল। তেওঁলোকক হাস্পতাললৈ লৈ যোৱা হৈছে। তেজপুৰ কনকলতা অসামৰিক চিকিৎসালয়লৈ তেওঁলোকক লৈ যোৱা হৈছে উন্নত চিকিৎসাৰ বাবে। পাছত বেপ্টিষ্ট মিছন হাস্পতাললৈ লৈ যোৱা হয়। আমার